Krishna Hankara Guru Hari Ramra Sri Krishna Nama. হে কৃপালু বৈষ্ণৱ সমস্ত, আমি ক্ৰমশ আগবঢ়াই অহা নামগোসাঁইৰ পাঠ আৰু পৰ্যালোচনাৰ অনুষ্ঠানলৈ আমি আপোনাসকলক সেৱা জনাইছো। আমাৰ আজি নামগোসাঁইৰ পাঠ আৰু পৰ্যালোচনা আছে 187 নম্বৰ জোকা গোসাঁইৰ পৰা। আমি যোৱা ভাগি পাঠ পৰ্যালোচনা মাধৱ মহাপুৰুষৰ নামগোসাঁইৰ নামান্বয়ৰ ঘোষা সমাপ্ত হোৱাৰ পাছত তেখেতে 5 জোকা শৰণ শীৰ্ষক ঘোষা আগবঢ়াইছিল। এই 5 জোকা শৰণ শীৰ্ষক ঘোষাৰ পাঠ আৰু পৰ্যালোচনা আমি ইতিমধ্যে আপোনাসবৰ বাবে আগবঢ়ালো। আমি আজি তাৰ পাছৰ নমস্কাৰ শীৰ্ষক ঘোষাৰ পৰা আজি পাঠ আৰু পৰ্যালোচনা আগবঢ়াম বুলি সেৱা লৈছো। অ প্ৰভু ভগৱন্ত অনন্ত ঈশ্বৰ ও প্ৰপন্ন জনতাৰণ তুমি প্ৰিয়তম পৰম দেৱতা অ জানিয়া লৈলো অজানিয়া লৈলো শৰণ তত্ত্ব 5 জোকা ঘোষাত মাধৱ মহাপুৰুষে আগবঢ়াৰ পাছত শৰণৰ মূল তত্ত্ব ভগৱন্তৰ ভক্তিৰ সংস্কাৰ। ভক্তিৰ সংস্কাৰেই হ'ল শৰণ লাভৰ এক ডাঙৰ উপায়। সেইবাবে ভক্তিৰ সংস্কাৰকেই যেন দান কৰিব বিচাৰিছে মাধৱ মহাপুৰুষে 187 নম্বৰ জোকা ঘোষাৰ নমস্কাৰ শীৰ্ষক ঘোষা জোকাৰ যোগেদি। ভগৱন্ত প্ৰভুৰ কৃষ্ণৰ চৰণত আমিনো কিয় শৰণ ল'ব লাগে? ভগৱন্ত কৃষ্ণৰ অৰুণ চৰণত আমাৰ শৰণ লোৱাৰ উদ্দেশ্যনো কি? তাকে যেন নামস্বৰূপ ঈশ্বৰৰ পৰম পবিত্ৰ সত্তাৰ, ভক্তিস্বৰূপ ঈশ্বৰৰ পৰম পবিত্ৰ সত্তাত আমাৰ বিশ্বাস আৰু আস্থা, এই সমস্তখিনি সংস্কাৰক ভক্তিৰ সংস্কাৰ ৰূপেৰে যেন আগবঢ়াই মাধৱ মহাপুৰুষে নমস্কাৰ শীৰ্ষক এজোকা ঘোষাৰ যোগেদি আমাক সকলোকে যেন বুজাইছে, আমাক সকলোকে যেন জনাইছে যে প্ৰভু ভগৱন্ত হ'ল অনন্ত ঈশ্বৰ। আমি যিজন ঈশ্বৰক আশ্ৰয় লৈছো, আমি যিজন ঈশ্বৰক আশ্ৰয় ল'ব লাগে, সেইজন ঈশ্বৰ অনাদি আৰু সেইজন ঈশ্বৰ অনন্ত। যিজনৰ কোনো সীমা নাই, যিজন সীমাহীন, তেনেজন ঈশ্বৰক আমি শৰণ লৈছো। কিয়? সেইজনে প্ৰপন্ন অৰ্থাৎ যিজন অতিকে তেওঁৰ প্ৰতি ভক্তিবান আৰু সমৰ্পিত, সেইজন ভকতক তেওঁহে কেৱল উদ্ধাৰ কৰি দিব পাৰে। প্ৰপন্ন জনতা, এই প্ৰপন্নজনক তাৰণ কৰি দিব পৰা এই ভগৱানজন সমস্ত দেৱতাৰে মূল আদি দেৱতা। সেইটো কাৰণে সমস্ত দেৱতাৰে তেওঁই হ'ল আটাইতকৈ প্ৰিয়, তেওঁই হ'ল আটাইতকৈ শ্ৰেষ্ঠ। ব্ৰহ্মা বিষ্ণু মহেশ আদিও জগতৰ ঈশ্বৰ কৃষ্ণৰ অৰুণ চৰণত আশ্ৰয়। ইন্দ্ৰ আদি দেৱতা, দশ দিকপাল, সমস্তখিনিয়ে সদায় আশ্ৰিত জগতৰ ঈশ্বৰ কৃষ্ণৰ অৰুণ চৰণত।
সেইবাবেই আমি এক ঈশ্বৰ জগতৰ ঈশ্বৰ কৃষ্ণৰ চৰণতেই আমি সদায় আশ্ৰয় ল'ব লাগে, আমি সদায় তেওঁৰ ৰাতুল চৰণকে আমি ভুজিব লাগে, আমি তেওঁৰ নিগুণ নাম বস্তুকেই শ্ৰৱণ কীৰ্তন কৰি জগতৰ ঈশ্বৰক আমি উপাসনা কৰিব লাগে। সেইবাবেই সমস্ত দেৱতাৰ ভিতৰত তুমি হ'লা আটাইতকৈ প্ৰিয়, তোমাৰ স্বৰূপ হ'ল অনাদি, তোমাৰ স্বৰূপ হ'ল অনন্ত, আৰু তুমি তোমাৰ শৰণাপন্ন ভকতক তুমি সদায় উদ্ধাৰ কৰা, যোগে যোগে তোমাৰ অৱতাৰৰ যোগেদি তুমি তাকেই প্ৰমাণ টানি ধৰিছা। হে জগতৰ ঈশ্বৰ, তোমাৰ সমান শ্ৰেষ্ঠ, তোমাৰ সমান পুৰাণ পুৰুষ আৰু পুৰাতন কোনো ঈশ্বৰ নাই বুলি জানিহে তোমাৰ অৰুণ চৰণত আমি আশ্ৰয় লৈছো, এই বুলি মাধৱ মহাপুৰুষে এই যোগাভ্যাস বিকত কৰিছে। ভজন ও জয় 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 কৃষ্ণ কৃপাময় ও ভজিল তোমাৰ পাৱে এ তোমাৰ চৰণ পংকজতমন অমজুক মুৰস ভাবে অমজুক মুৰস ভাবে। ভজন মানে হ'ল ভক্তিৰ পৰমাত্মিক সংস্কাৰ, ভজনীয়া ভকতৰ স্বৰূপ স্বভাৱতে তেওঁ কৃষ্ণক সদায় হৃদয়তে ধাৰণ কৰে, ভজনীয়া ভকতৰ স্বৰূপ স্বভাৱগতভাৱে তেওঁ সদায় আনন্দিত হাস্য বৰ্ণনৰ আৰু সদায় তেওঁৰ মুখত জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ নাম সদায় শোভা কৰে। সেইবাবে ভজন স্বৰূপ গোহাৰ প্ৰকৃতিৰ যোগেদি মাধৱ মহাপুৰুষে ভজনক গ্ৰহণ কৰা ভকতৰ স্বভাৱ কিমান পবিত্ৰ তাক যেন প্ৰথম জোকা গোহাটি দৰ্শন কৰাই কৈছে যে হে জগতৰ ঈশ্বৰ, মই কেৱল তোমাৰ ৰাতুল চৰণকেই জয় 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 তিনিবাৰ জয় বুলি মই বুজিছো, যিহেতু তিনিগুণাত্মক মায়াৰ বৃত্তিবিলাকৰ তুমিয়েই হ'লা একমাত্ৰ ঈশ্বৰ। তোমাৰ এই মায়াৰে সতি মোহাচন্ন কৰি তোমাৰ ভকতক তুমি আঁতৰ কৰি নপঠিয়াবা, তোমাৰ তোমাক আমি তিনি জয় স্মৰণ কৰি হে কৃষ্ণ কৃপাময় আমি তোমাৰ চৰণ ভজিছো, আৰু মোৰ স্বভাৱ হওক, মোৰ চৰিত্ৰ হওক, মোৰ অভ্যাস কৰি যাওক, মই যাতে স্বভাৱগতভাৱে সদায় তোমাৰ চৰণকেই যাতে চিন্তা কৰি থাকোঁ। ভজনীয়া ভকতৰ লক্ষণ, ভগৱন্ত কৃষ্ণক ইমান তেওঁ ভক্তি কৰে, ইমান শ্ৰদ্ধা কৰে, ইমান ভগৱন্ত কৃষ্ণৰ চৰণত তেওঁ সমৰ্পিত হৈ যায় যে স্বভাৱসুলভাৱেই তেওঁ মুখত সদায় কৃষ্ণৰ পৰম পবিত্ৰ নাম সদায় থাকে। সেইবাবে মাধৱ মহাপুৰুষে কৈছে যে তোমাৰ অৰুণ চৰণ ভজিবলৈ মোৰ যাতে স্বভাৱ হৈ যায়, মোৰ যাতে চৰিত্ৰ হৈ যায়, মই যাতে সদায় তোমাৰ গোপনে চৰণকেই যাতে সদায় ভজি থাকে। ও জয় জয় রাম জগত কারণ ও জগত জীবন স্বামী পরম দেবতা জানিয়া তোমাৰ অশৰণে ভজিলো আমি অশৰণে ভজিলো আমি। ভজনীয়া ভকতৰ লক্ষণ দুই নম্বৰ জোকা কথাটো ভজন কথাত মাধৱ মহাপুৰুষে দৰ্শন কৰাইছে যে ভগৱন্তক ভজি ভজি যি ভগৱতময় ভগৱন্তৰ চৰণ সদায় দৰ্শন পাইছে,
ভগবন্তকেই ভজি যিজনে স্বভাৱক ভগবন্তৰ সেৱক মই প্ৰপন্ন কৃষ্ণ মই কৰি লব পাৰিছে সেইজনে সমস্ত জগতকেই যেন ৰাম মই দৰ্শন পাই আত্মা মই ৰাম ৰূপী পৰমাত্মা এই জগতত সমস্ত ৰূপেৰে মায়াৰ প্ৰকৃতিত কাৰণ স্বৰূপ আত্মতত্ব হৈ প্ৰৱেশ হৈ থকা সেই ভকতজনে দৰ্শন পায় আৰু সেইজন ভকতে জগত জীৱন স্বামী এই জগতত বাস কৰি থকা প্ৰতিটো জীৱৰ তুমিয়েই হলা স্বামী ৰূপী ধাৰণ কৰোঁতা সমস্তকে পালন কৰোঁতা আৰু তুমিয়েই হলা সমস্তৰে পৰম দেৱতা আৰু এই কথাকে মই জানি হে জগত মই তোমাৰ দুখনি চৰণত সদায় ভজিছো সদায় কৃপা কৰিছো জগতৰ ৰামস্বৰূপ পৰমাত্মা জগতৰ সমস্তৰে কাৰক আৰু কাৰণ সমস্তজনৰ তেওঁই হ'ল জীৱন সমস্তজনৰ তেওঁই হ'ল স্বামী তেওঁই হ'ল সকলো দেৱতাৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ আৰু তাকে জানিহে মাধৱ মহাপুৰুষে কৈছে যে তোমাৰ দুখনি চৰণক ভজিছো প্ৰভু তুমি আমাক তোমাৰ চৰণত ঠাই দিবা ও অনাদি অনন্ত হে ভগবন্ত ও ভজ করি পনি পাত হে মুকুতি রসকু তেজি মহাজনে অশরণ লওয়ে তো মাত অশরণ লওয়ে তো মাত ভজন শীর্ষক প্রসার 190 নম্বৰ জোকা গোসাত মাধৱ মহাপুৰুষে আমাক জনাইছে যে তোমাৰ একান্ত ভকতে তুমি অনাদি অনন্ত তুমিয়ে হলা ভগৱন্ত তোমাক সদায় পণিপাত কৰি তোমাৰ ভকতে তোমাক ভজে কিন্তু সেই ভকতে মুকুটিৰ ৰসকো ত্যাগ কৰে তোমাৰ মহান ভক্তিৰ গুণক তেওঁ ধাৰণ কৰি কেৱল তোমাৰ চৰণত একান্তভাৱে তেওঁ শৰণ আশ্ৰয় সেইবাবে জগতৰ ঈশ্বৰৰ স্বৰূপ অনাদি আৰু অনন্ত ভগৱানে ঐশ্বৰ্য আৰু বিভূতি বান মানে হ'ল গৰাকী সেইজন ভগৱন্তই অন্তৰংগা আৰু বহিৰংগা দুই প্ৰকৃতিৰ ৰূপক তেওঁই ধাৰণ কৰি থাকে সেইবাবে আমি সেইজন ঈশ্বৰকেই কেৱল ভজিব লাগে আমি সেইজন একমাত্ৰ ঈশ্বৰকে আমি উপাসনা কৰিব লাগে আমি যেন ভগৱন্তক ভজি ভগৱন্তৰ নাম গুণ শ্ৰৱণ কীৰ্তন কৰি আমাৰ মুকুটিৰ প্ৰতিও যেন কোনো ধৰণৰ লোভ লালসা নাইকিয়া হৈ যায় আমি তেনেদৰে ভগৱন্তক সমৰ্পিত হৈ যাব লাগে আৰু তেওঁ পৰম পবিত্ৰ মহান ভকতসকলে মুকুটিৰ ৰসকো ত্যাগ কৰি কেৱল ভক্তিৰ ৰসেৰে সিক্ত হৈ ভগৱানৰ অৰুণ চৰণক বন্দনা কৰে তেওঁ পৰম পবিত্ৰ নাম গুণ চখ আৰু লীলাৰ যোগেদি হে কৃপালু বৈষ্ণৱ সমস্ত মাধৱ মহাপুৰুষৰ নাম ঘোষা আমিও নজনা নুবুজা অতি জটিল শাস্ত্ৰ এই শাস্ত্ৰৰ পৰ্যালোচনা আমাৰ বাবেও অতি কঠিন আৰু অতি দুৰ্বোধ্য আমাৰ ক্ষুদ্ৰ মগজুৰে আপোনাৰ খবৰ আগত আজি যি পাঠ আৰু পৰ্যালোচনা আগবঢ়াইছো আমাৰ যদি ইয়াত কোনোবাখিনি ভুল ভ্ৰান্তিও হৈ গৈছে আপোনাৰ কৃপালু সমস্তই আমাৰ ভুল ভ্ৰান্তিৰ দোষাদোষ মৰিহণ কৰি দিব বুলি আমি আজি আমাৰ এই অনুষ্ঠানৰ ইমানতে সামৰণি সেৱা ধৰিছো আমাৰ অহাভাৱী পাঠত নমস্কাৰ শীৰ্ষক ঘোষাৰ পৰা পুনৰ আকৌ আমি পাঠ পৰ্যালোচনা 191 নম্বৰ জোকা ঘোষাৰ পৰা আমি আগবঢ়াম হৰি ৰাম জয় গুৰু শংকৰ কৃষ্ণ